পাইছোঁ বুলি ভাবোঁ। মই চুলিয়েদি গাড়ী টানিব পাৰোঁ, চুলিয়েদি মই ৱেইট লিফ্ট কৰিব পাৰোঁ, চুলিৰ ওপৰত মই আমি য়োগা কৰিব পাৰোঁ, তাৰ উপৰিও মই বহুত ধৰণৰ কিবা কিবি বস্তু খায়ো দিব পাৰোঁ, বা টিউবলাইটৰ পৰা ধৰি মোবাইলেন মোবাইল চোবাইলেন পৰা বাহিৰৰ যিটো চাকেট আছে সেইবিলাক বস্তু মই খাই হজম কৰিব পৰা মোৰ আছে, মানে শক্তি মই পাইছোঁ বুলি মই ভাবোঁ অতীতৰ পৰাই। কিন্তু বিশেষকৈ মই মানে বেছি ইম্পৰ্টেণ্ট দি আছোঁ মানে চুলিৰ ওপৰত লমি য়োগা ডেমনষ্ট্ৰেশ্যন কৰা বা গাড়ী টনা আৰু চুলিয়েদি ৱেইট লিফ্ট কৰা। এই বস্তুটো আন কোনোবাই কৈছে নাই এই চুলিয়েদি বা এনেই আজি যিটো মই যোগাখন দেখিলোঁ চুলিয়েদি ইণ্ডিয়া গঠনৰ এজনী ছোৱালীয়ে কৰিছিলে কিন্তু 2014 নে কিমানত কৰিছিলে, কিন্তু তাই আৰু অকণমান টাইম এনেও মানে চুলিৰ ওপৰত লমিছিলে। কিন্তু গোটেই ৱৰ্ল্ডত মানে গোটেই নেটত আপোনালোকে চাৰ্চ কৰি চাব পাৰে মই যিটো কৰিছোঁ সেই বস্তুটো আজিলৈকে কৰা নাই। আপুনি কিমান দিনৰ পৰা এইটো কৰি আছে গোটেইটো, আপুনি কিমান বয়সৰ পৰা কৰিছে? মই য়োগাটো কৰি আছোঁ মোৰ 6 বছৰ পৰা, এতিয়া মোৰ 30 বছৰ প্লাছ 30+ হৈছে।